নমস্কার আপলোক সকলোকে পুনৰবাৰ আপোন শর্টছৰ অন্য এটা সোশ্যাল মিডিয়াৰ ধামাকাটাৰ খবৰলৈ স্বাগতম জনাইছো। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেবাটাও পুৰা মছলাদাৰ ধামাকাটাৰ খবৰ লৈ আহিছো সোশ্যাল মিডিয়াৰ ইউটিউবাৰসকলৰ। তো ভিডিওটো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব আৰু যদি চাই ভাল লাগে লাইক এটা কৰিব। তো মই শ্ৰী পানজিত গগৈ, আপোনালোকে চাই আছে আপোন শর্টছ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে। প্ৰথমটো খবৰে ওলাইছে দুলৰাজ অসমৰ ওপৰত। দুলৰাজ আৰু ধুনু কলিজাৰ মাজতে কাজিয়া হৈছিলে আৰু তেওঁলোকৰ ডিভৰ্চো হ'ব বুলি আপোনালোকে ভিডিঅ'ত হয়তো পাইছিলে। দুলৰাজে জনাইছিলে যে দুলৰাজ আৰু ঘৈণীয়েকৰ মাজত অকণমান কিবা এটা কাজিয়া হৈছিলে। তো বহুদিন সি মানে কেইবাদিনো হৈ গ'ল ভিডিঅ' আপলোড কৰা নাই। তেওঁলোকৰ ৰিলেশ্যনটো কি হ'ল কি নহ'ল বহুতে জানিব বিচাৰি আছে। বহুতেতো মোক মেছেজ কৰি আছে যে দাদা তোমাৰতো দুলৰাজৰ লগত ভাল, তো তেওঁলোকৰ বৰ্তমান কি হৈছে, তো তাৰ ওপৰত এটা ভিডিঅ' বনাবচোন। তো কথাটো হৈ গ'ল যে মই জানিব পৰা মতে দুলৰাজ আৰু দুলৰাজৰ ঘৈণীয়েকৰ মাজত অকণমান কাজিয়া হৈছিলে। তো তেওঁলোকৰ এৰাআৰিও হৈছিলে, কিন্তু তেওঁলোকৰ ৰিলেশ্যন বৰ্তমান ভালেই হৈছে। তেওঁলোকক যিজন ল'ৰাই নেকি ব্লেকমেইল কৰিছিলে, তো সেই ল'ৰাজনৰ এগেইনষ্টত এতিয়া তেওঁলোকে FIR দিছে। যিজন ল'ৰাই নেকি তেওঁলোকক ব্লেকমেইলিং কৰিছিলে, মানে ঘটনাটো হৈ গ'ল এনেকুৱা ধৰণৰ, আপোনালোকে হয়তো বহু লোকে জানেই। তো দুলৰাজৰ ৱাইফৰ লগত মানে এজন ল'ৰাই কি কৰিলে, ফটো তুলিলে এনেকৈ হাতত ধৰি। ফটো তোলাৰ পাছত দুলৰাজলৈ কি কৰিলে, মেছেজ কৰিলে বা দুলৰাজৰ ঘৈণীয়েকলৈ যে তোমাৰ মানুহজনীৰ মোৰ ওচৰত একপি ফটো আছে, তুমি যদি মোক আমুকটো নকৰা তামুকটো নকৰা তেনেহ'লে মই ভাইৰেল কৰি দিম। এতিয়া সিহঁত হৈ গ'ল এটা ছ'চিয়েল মিডিয়া ফিগাৰ, সকলোৱে জানে। তো সিহঁতৰ যদি একপি ফটো তেনেকুৱাকৈ ভাইৰেল হৈ যায় বা বেয়া প্ৰকাৰে যদি কোনোবাই নিউজ প্ৰচাৰ কৰি দিয়ে, তো সিহঁতৰ ইমেজ কিমান ডাউন হৈ যাব, তেওঁলোকৰ ব্ৰেণ্ড কোৱালিটি কিমান কমি যাব। গতিকে এইবিলাক কথা চিন্তা চৰ্চা কৰিয়েই দুলৰাজে হয়তো এৰি দিয়াৰ কথা ভাবিছিলে মানুহজনীক। কিন্তু সকলোবিলাক ঠিক ঠাক হৈ গ'ল, এতিয়া বছ দুইজন বিন্দাস আছে। বাকী যিজনে ব্লেকমেইলিং কৰিছিলে সেইজনটো ফচিলে, তাৰ ওপৰত এতিয়া FIR দিছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ ডিম্পু বৰুৱাৰ ওপৰত। তো আমাৰ অসমত যেতিয়াই নেকি কিবা ডাঙৰ ফেষ্টিভেল পাতে তাততো ডিম্পু বৰুৱা উপস্থিত থাকিবই। আৰু চেপন বিহুৰ কথাটো আপোনালোকে নিশ্চয় জানে। চেপন বিহু আমাৰ অসমৰ ভিতৰতে এটা কিমান ডাঙৰ মানে বিহু অনুষ্ঠান। গতিকে চেপন বিহু অনুষ্ঠানলৈ ডিম্পু বৰুৱা গৈছে। অকল ডিম্পু বৰুৱাই যোৱা নাই, এইবাৰ ডিম্পু বৰুৱাৰ লগতে মৃণাল আৰু অন্য এজন ল'ৰাও গৈছে। আৰু 2022 চনতো কিন্তু ডিম্পু বৰুৱা গৈছিলে চেপনৰ বিহুলৈ। অকল ডিম্পু বৰুৱাই নহয়, ডিম্পু বৰুৱাৰ লগতে আমাৰ অসমৰ বাহিৰৰ এজন ইউটিউবাৰ জট প্ৰবজত আপোনালোকে নিশ্চয় চাগে চিনি পায়, তেখেতো গৈছে, বিকাশ ছেত্ৰীও গৈছে, আৰু মেক্সিমাম ইউটিউবাৰ মেক্সিমাম অসমৰ ব্লগাৰ গৈছে চেপন বিহুত। চেপন বিহু ইমানেই এখন ডাঙৰ বিহু, তাত যোৱা আৰু ভিডিঅ' বনোৱা মানে অট'মেটিকেলি অকণমান ৰিচ পোৱা যায়। তো সেইটো আশাতে প্ৰায়বিলাক ইউটিউবাৰ যায় আৰু বিহু অনুষ্ঠান দেখাবৰ কাৰণে, বাকী কথা একো নাই। তো আপোনালোক গৈছিলে নেকি চেপন বিহুলৈ, কমেণ্ট এটা কৰি জনাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ যোৰহাটৰ এগৰাকী ছোৱালীৰ ওপৰত। তো আপোনালোকে হয়তো খবৰত এইকেইদিন শুনি আছে যে যোৰহাটৰ এগৰাকী কলেজীয়া ছোৱালীয়ে কি কৰিলে, নিজৰ ভিডিঅ' নিজে ভাইৰেল কৰি দিলে। মানে ঘটনাটো হৈ গ'ল এনেকুৱা ধৰণৰ, যোৰহাটৰ এগৰাকী কলেজীয়া ছোৱালীয়ে বিভিন্ন পুৰুষৰ লগত শাৰীৰিক সম্পৰ্ক গঢ়ে। শাৰীৰিক সম্পৰ্ক গঢ়াৰ সেই ভিডিঅ'বিলাক তেওঁ হিডেন কেমেৰা দি শ্বুট কৰি ৰাখে, মানে ভিডিঅ' ৰেকৰ্ডিং কৰি ৰাখে যি পুৰুষৰ লগতেই তেখেতে শাৰীৰিক সম্পৰ্ক কৰে। তাৰপাছত সেই ভিডিঅ'বিলাক পৰ্ণ ৱেবছাইটত আপলোড কৰে। আপলোড কৰাৰ পাছত সেই ব্যক্তিজনক ব্লেকমেইল কৰে যে তই মোক ইমান টকা দে, নহ'লে তোৰ ভিডিঅ'টো মই পাব্লিক কৰি দিম, মই পাব্লিছ কৰি দিম। তাৰপাছত কি হৈ যায়, সেই ব্যক্তিজনে যিজনৰ নেকি ভিডিঅ' তেখেতে শ্বুট কৰে, তো তেখেতে পইচা পাতি দিয়ে। কিন্তু এইবাৰ ফাণ্ডত পৰি গ'ল সেই ছোৱালীজনী, আৰু ছোৱালীজনীৰ অৱস্থা এতিয়া একদম সংকটজনক। কিন্তু কি হ'ব ঠিক নাই। তো ভাবকচোন বাৰু, আজিকালি চব বস্তুবিলাক মানে উল্টা হৈ গৈছে। আগতে আমি শুনি থাকোঁ যে ল'ৰাই বোলে ছোৱালীৰ ভিডিঅ' ভাইৰেল কৰিলে, কিন্তু এতিয়া শুনিবলৈ পাইছোঁ কি, যে ছোৱালীয়ে ল'ৰাৰ ভিডিঅ' ভাইৰেল কৰি ব্লেকমেইল কৰিছে। আৰু সেয়া কিহৰ কাৰণে, সেয়া পইচাৰ কাৰণে। মানুহে পইচাৰ কাৰণে একজেক্টলি নকৰে কি, চাওকচোন বাৰু। ইয়াৰ পাছৰ খবৰটো ওলাইছে দেহৰাদুনৰ এজন ইউটিউবাৰৰ ওপৰত, যিজন ইউটিউবাৰৰ ৰোড এক্সিডেণ্টত মৃত্যু হয়। তেখেতে 300 পাৰ আৱাৰ কিলোমিটাৰ স্পীডত বাইক চলাই আছিলে। দেহৰাদুনৰ যুৱকজন আছিলে, ইউটিউবাৰ, নাম হৈছে আগষ্ট চৌহান। তেখেতৰ ইউটিউব চেনেলটোত ছাবস্ক্ৰাইবাৰ আছিলে 1.3 মিলিয়ন। আৰু ভিডিঅ' শ্বুট কৰিবলৈ যাওঁতেই তেখেতৰ মৃত্যু হয়। আৰু ভাবি চাওক আপোনালোকে, 300 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত বাইক চলাই আছিলে। আমাৰ অসমৰ হয়তো ট্ৰেইনবিলাকো ইমান স্পীডত নচলে যিমান স্পীডত তেখেতে বাইক চলাইছিলে।
আৰু বাইক চলাই থকাৰ অৱস্থাতে ৰোড এক্সিডেণ্ট হয় আৰু এক্সিডেণ্ট হোৱাটো স্বাভাৱিক ইমান হাই স্পীডত কিয় চলাব লাগে কওকচোন বাৰু আৰু আজিকালি যিমানবিলাক নেকি ইউটিউবাৰ দেখিছোঁ প্ৰায়বিলাক ইউটিউবাৰে বাইক ল'ব হাই স্পীড তেওঁলোকে ৰেচিং কৰিব ভিডিঅ' বনাব আৰু সেইবিলাক মানুহে চাই ভাল পায় প্ৰায়বিলাক ইউটিউবাৰে আজিকালি তেনেকুৱাই কৰে তাৰ লগে লগে বি বয়জৰ কথা মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক জনাইছিলোঁ যে ভিডিঅ' বনাবৰ কাৰণে কেনেকুৱা ধৰণৰ ষ্টাণ্ট কৰিছিলে আৰু সেইবিলাককে দেখি আজিকালি নৱপ্ৰজন্ময়ো কৰিবলৈ লৈছে আৰু নৱপ্ৰজন্মই কৰাৰ ফলত কি হৈ গ'ল তেনেকুৱা ধৰণৰ ঘটনাবিলাক হয় গতিকে অকণমান সাৱধান হ'ব পইচাতকৈ বেছি ছ'চিয়েল মিডিয়াতকৈ বেছি নিজৰ জীৱনটো বহুতেই দামী গতিকে ছ'চিয়েল মিডিয়াত ভিউজ পাবৰ কাৰণে বা কিবা ফেম পাবৰ কাৰণে এনেকুৱা ধৰণৰ কামবিলাক কিন্তু কেতিয়াও ভুলত নকৰিব আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে বেদব্ৰতৰ ওপৰত আপোনালোকে নিশ্চয় চাগে বেদব্ৰতক চিনি পায় খুবেই সুন্দৰ ভিডিঅ' বনায় জিৰ' ড্ৰামা নামৰ এটা ইউটিউব চেনেল আছে তো বেদব্ৰতৰ আপকামিং এটা প্ৰজেক্ট আহি আছে যাৰ ওপৰত নেকি বেদব্ৰতে নিজেই এটা পষ্টৰ জৰিয়তে জনাইছে খুব সোনকালেই ৰিলিজ কৰিব বুলি জনাইছে এতিয়া কেনেকুৱা টাইপৰ ষ্টৰি হ'ব ইয়াৰ ওপৰতো বৰ বিশেষ আপোনালোকক ক'ব নোৱাৰিম নেক্সট ভিডিঅ'ত যদি আপোনালোকৰ কিবা খবৰ পাওঁ মই আপোনালোকক নিশ্চয় বাৰু জনাই দিম বাকী আপোনালোকে বেদব্ৰতৰ ভিডিঅ' চাই নে নাচাই কমেণ্ট এটা কৰি জনাব তো বন্ধু বান্ধৱীসকল বস আজিৰ ভিডিঅ'ত ইমানেই খবৰ আছিলে বহুদিনৰ মূৰত ভিডিঅ' আপলোড কৰিছোঁ অকণমান মানে খবৰবিলাক গোটাওঁতে কষ্ট হৈ গৈছে মানে কথাটো হৈ গ'ল কি মোৰ মেইনলি চেনেল দুটা আছে যি দুটা চেনেল নেকি মই কণ্টিনিউ ভিডিঅ' বনাওঁ তো সেইকেইটা চেনেলত ভিডিঅ' বনাই থাকোঁতে এই চেনেলটোৰ কাৰণে খবৰ যুগুত কৰিবৰ কাৰণে সময় নোজোৰেগৈ আৰু তাৰ উপৰিও মোৰ এটা ব্যক্তিগত বিজনেছ আছে সেইটোতো লাগিব লাগে গতিকে সময়ৰ অকণমান অভাৱৰ কাৰণে খবৰবিলাক দিয়াত অকণমান পলম হৈছে বাকী যি কি নহওক এতিয়াৰ পৰা ট্ৰাই কৰিম ডেইলি ভিডিঅ' দিবৰ কাৰণে আগৰ নিচিনাকৈ তো আপোনালোকেও সেইমতে মৰম কৰি যাব ভিডিঅ'বিলাক লাইক কৰি কমেণ্ট কৰি যাব শ্বেয়াৰ কৰি যাব শ্বেয়াৰ কৰক নকৰক চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এতিয়াৰ পৰা কণ্টিনিউ ভিডিঅ' আপোনালোকে পাই থাকিব তো বছ আজিৰ ভিডিঅ' দিবানে পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় হওক